নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু সেইটো হৈছে ব্ৰেড চেণ্ডউইচ। হয়, আমি ঘৰতেই সামান্য কেইটামান বস্তু ব্যৱহাৰ কৰি একেবাৰে ল'ৰা ছোৱালীয়ে ভাল পাব পৰাকৈ, সৰু ল'ৰা ছোৱালীয়ে খাই যাতে ভাল পায় তেনেধৰণে আমি এটা ৰেচিপি বনাব পাৰোঁ। আৰু তাৰ কাৰণে আমাক লাগিব, এয়া মই লৈছোঁ ব্ৰেড মই ইয়াত আপোনাৰ 8খন ব্ৰেড লৈছোঁ। আপোনালোকে আপোনাৰ প্ৰয়োজন অনুপাতে কম বা বেছি কৰিব পাৰিব। লগতে লাগিব পিঁয়াজ লৈছোঁ, কেঁচা পিঁয়াজ সৰুকৈ এটা মিহিকৈ কুটি লৈছোঁ। লগতে এয়া লৈছোঁ মই চাট মছলা, এয়া লৈছোঁ মই মেয়নিছৰ ঠাইত আপোনালোকে চীজো ব্যৱহাৰ কৰিব পাৰিব। লগতে লাগিব মোক ৰিফাইন তেল, অলপ পনীৰ লৈছোঁ। পনীৰখিনি এনেকৈ মই সৰু সৰু টুকুৰাত কাটি লৈছোঁ। এয়া টমেটো চচ আৰু পিছত মোক গাৰ্নিছৰ কাৰণে অকণমান ক'লা নিমখ লাগিব। আৰু এয়া হৈছে মই নিমখ লৈছোঁ, সাধাৰণ নিমখ। তেন্তে আহক আমি ৰেচিপিটো আগবঢ়াওঁ। আহক তেন্তে আমি ব্ৰেডৰ পৰা কেনেকৈ ব্ৰেড চেণ্ডউইচ ঘৰতে প্ৰস্তুত কৰিব পাৰি তাৰ প্ৰণালীখিনি চাওঁ। তাৰ বাবে আমাক প্ৰথমতে লাগিব, আমি ফ্ৰাই পেন এখন আমি গেছত বহাই লৈছোঁ। ফ্ৰাই পেনখন মোৰ প্ৰায়ে গৰম হৈছে। ইয়াত এতিয়া আমি ৰিফাইন তেল দিম। ৰিফাইন তেলখিনি দি কিছু সময় গৰম হোৱাৰ পিছত মই কুটি লোৱা পিঁয়াজখিনি দিম। পিঁয়াজখিনি আমি দুই প্ৰকাৰেৰে ব্যৱহাৰ কৰিম, দুই ধৰণেৰে। এভাগ আমি পনীৰখিনিৰ লগত ফ্ৰাই কৰিম আৰু বাকীখিনি আমি মেয়নিজ আৰু পিঁয়াজৰ এটা মিক্স এটা বনাই ল'ম। এয়া মোৰ তেল প্ৰায় গৰম হৈছে। এতিয়া আমি ইয়াত মোৰ আধা পিঁয়াজ ইয়াত দি দিম। পিঁয়াজখিনি কিছু সময় ভাজিম আমি ৰঙচুৱা হোৱালৈকে। আধা চামুচ নিমখ, পিঁয়াজখিনি আমাৰ প্ৰায় ভজা হৈছে। এতিয়া আমি ইয়াত মই কাটি থোৱা সৰু সৰুকৈ কাটি থোৱা মই পনীৰখিনি দি দিছোঁ। গেছৰ ফ্লেমটো মই বঢ়াই দিছোঁ। মই হাই ফ্লেমতে এতিয়া বনাইছোঁ। দুই চামুচ টমেটো চচ দি দিছোঁ। আমি এই পনীৰখিনি কিছু সময় ভাজিম। এই ৰেচিপিটো আপোনাৰ খুবেই হেল্ডি ৰেচিপি। আমাৰ ল'ৰা ছোৱালীয়ে ঘৰত বনালে এনেধৰণে খাই ভাল পাব। যিহেতু ল'ৰা ছোৱালীয়ে বাহিৰত বনোৱা খোৱা বস্তু বেছিকৈ পচন্দ কৰে আৰু খোৱা বোৱাত খুবেই খেলি মেলি কৰে, কিন্তু ঘৰতে আপুনি এনেদৰে এটা হেল্ডি ৰেচিপি বনাই তেওঁলোকক খুৱাব পাৰে। আমি এতিয়া কিছু সময় পনীৰখিনি অকণমান ভালধৰণে সিজিবলৈ দিম। পনীৰখিনি আমাৰ প্ৰায় ফ্ৰাই হৈ গৈছে। এইখিনি আমি এতিয়া বাতি এটাত উলিয়াই ল'ম। এয়া মোৰ বাতিত পনীৰ ফ্ৰাইখিনি উলিয়াই ল'লোঁ আৰু লগতে এয়া মোৰ কেঁচা পিঁয়াজখিনি আছিলে বাকী থকা, সেইখিনিত মই 2 চামুচ মেয়নিজ দি ভালধৰণে মিহলি কৰি ল'ম। আপোনালোকে মই পনীৰখিনি যেনেকৈ বনাইছোঁ তেনেকৈ আপোনালোকে ডিমৰ লগতো বনাব পাৰে। ডিমটো আপোনালোকে বইল কৰি পিনে তেনেকৈ সৰু সৰুকৈ কাটি পিঁয়াজৰ লগত ভাজিও বনাব পাৰে, নাইবা আপোনালোকে পনীৰ দিও বনাব পাৰে। এতিয়া
মই ইয়াত ব্ৰেড লৈ লৈছোঁ, 4খন ব্ৰেড লৈছোঁ মই। ইয়াত মই এতিয়া এটাৰ ওপৰত এটাকৈ আপোনাৰ লেয়াৰ দি যাম। প্ৰথমতে মই চচৰ লেয়াৰ দিছোঁ। তাৰ ওপৰত মই এই পনীৰৰ লেয়াৰ দিছোঁ। ল'ৰা ছোৱালীয়ে খাই বিৰাটেই ভাল পাব, সৰু ল'ৰা ছোৱালীয়ে খাই, লগতে ডাঙৰ মানুহেও খাই ভাল পাব, যিহেতু ময়ো ভাল পাওঁ খাই। এয়া এনেধৰণে আমি পনীৰখিনি ব্ৰেডৰ মাজত দি দিছোঁ। তাৰ ওপৰত আৰু এখন ব্ৰেড মই এনেকৈ জাপি দিম। আৰু এতিয়া মই মেয়নিজ আৰু পিঁয়াজৰ যি মই গ্ৰেভি বনাইছিলোঁ, মই ইয়াত মিক্স কৰি লৈছিলোঁ পিঁয়াজ আৰু মেয়নিজৰ। আপোনালোকে চাব, যদি আপোনালোকৰ ল'ৰা ছোৱালীয়ে কেঁচা পিঁয়াজ খাই ভাল নাপায়, তেতিয়াহ'লে অকল আপোনালোকে মেয়নিজে ব্যৱহাৰ কৰিব। তাৰ ওপৰত এইখন দি দিছোঁ। ইয়াত দিছে মই মেয়নিজ, পনীৰ আৰু এয়া হৈছে টমেট' চচ। এই তিনিটা মই লেয়াৰ এনেকৈ বনাই পিনে মই 4খন ব্ৰেডেৰে বনাইছোঁ। এতিয়া এইখিনি মই টেৱাত আকৌ গৈ পিনে মই অভেনৰ ব্যৱহাৰ নকৰোঁ বা ট'ষ্টাৰো ব্যৱহাৰ নকৰোঁ, মই টেৱাতে বনাম। আপোনালোকে ঘৰতে সেইকাৰণে কৈছোঁ, টেৱাতে আপোনালোকে চেণ্ডউইচ বনাব পাৰিব, ব্ৰেডৰ চেণ্ডউইচ। তেন্তে আহক মই এখন কেনেকৈ বনাব পাৰি টেৱাত তাকে দেখাওঁ। এয়া মোৰ টেৱা গৰম হৈছে। এতিয়া ইয়াত মই অকণমান ৰিফাইন তেল দিছোঁ আৰু মই যে ব্ৰেডৰ লেয়াৰ বনাই থৈছিলোঁ সেইটো মই ইয়াত দি দিছোঁ। এতিয়া ইয়াত দিয়াৰ পিছত আপোনাক এটা গধুৰ বস্তু লাগিব। মই এই প্লেটখনেৰে এনেকৈ ঢাকি দিছোঁ। ঢাকি পিনে মোৰ ওচৰত মই পটাগুটি আছে, আপোনালোকৰ ঘৰত যি গধুৰ সামগ্ৰী, আপোনালোকে পটাগুটি দিব পাৰে, খুন্দনা দিব পাৰে। এই প্লেটখনৰ ওপৰত আপুনি দি অকণমান হেঁচা মাৰি দিব। হেঁচা মাৰি দি 2 বা 3 মিনিটলৈকে আপোনালোকে এনেকৈ ৰাখিব লাগিব। এয়া কাঁহীখন আপোনালোকৰ গৰম হৈ থাকিব পাৰে, সাৱধানে উঠাব। এয়া চাওক, মই 2টা ছাইডতে এনেকৈ লুটিয়াই পিনে পটাগুটিৰে ঢাকি দিছিলোঁ। এয়া আমাৰ চেণ্ডউইচ হৈ গৈছে। এয়া আমাৰ ঘৰতে বনোৱা ব্ৰেড চেণ্ডউইচ তৈয়াৰ হৈছে। এয়া চাওক, ইমান সহজতে আপোনাৰ ভাগ হৈ গৈছে। এয়া চাওক, ইমান সুন্দৰ হৈছে। এতিয়া ইয়াৰ ওপৰত আপোনালোকে অকণমান চাট মছলা দিব পাৰিব, লগতে অকণমান ক'লা নিমখ ছটিয়াই, লগত চচ অকণমান দি আপুনি গৰমে গৰমে পৰিৱেশন কৰিব পাৰিব। এয়া লগতে মই পুদিনাৰ চাটনি দিছোঁ। পুদিনা চাটনি কেনেকৈ বনায় তাৰ ৰেচিপিটো মোৰ আগৰ ভিডিঅ'ত দিয়া হৈছে। আপোনালোকে যদি বিচাৰে মোৰ সেই লিংকটোত গৈ পিনে আপোনালোকে সেই চাটনি বনোৱা ভিডিঅ'টো চাই পিনে এনেকৈ আপুনি চাটনি বনাই পিনে আপুনি একেলগে পৰিৱেশন কৰিব পাৰিব। আৰু যদিহে মোৰ ভিডিঅ'টো চাই আজি ভাল পালে তেন্তে কমেণ্ট কৰি জনাব আৰু ঘৰতো বনাই খাই চাব। আৰু মোৰ ভিডিঅ'টো আৰু মোৰ পেজখন ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, যাতে পুনৰ মই নতুন ভিডিঅ' কিছুমান লৈ আকৌ আপোনালোকৰ সন্মুখলৈ আহিবলৈ সুবিধা পাওঁ। ধন্যবাদ।